জনমে জনমে নাই সেই মহেশ্বৰ মহাদেৱ এই সভাৰ মাজত দিয়া পিতা দিয়া দেখুৱাই ক'ত আছে মোৰ প্ৰাণৰ দেৱতা পিতা ক'ত আছে কি কলি তই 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 শংকৰৰ নাম লৈছ আৰু সেই শংকৰৰ গলত তই বৰ বাল্য কৰিবি প্ৰদান আজলি কি বুঝবি তই এই জগতৰ চিরদিন পূজা অর্চনা কৰি আছ সেইজন শংকৰ গাত ভস্ম ধুলা নহয় ডিঙিত ভাল হয় ফলাফল বিখন নীলকণ্ঠ নাম লোৱাহে বিভৎস আকৃতিৰ যাক দেখিলে তোৰ গানো কিয়ৰি উঠিব আজৰি তলৈ তই ৰজাৰ নন্দিনী নহয় তোৰ যোগ্যহে অকল সিমানেই নহয় জীৱনৰ এই পবিত্ৰ ক্ষণত মখন নিবাসী সেই শংকৰৰ নাম লৈ অপবিত্ৰ নকৰিবি এই পবিত্ৰ ভয়ংকৰ স্থলে হাতে মনস্তাপ নিদিবি দাক্ষা হিমাদ্ৰী সদৃশ উচ্চশীল অৱনমিত নকৰিবি তই অৱনমিত নকৰিবি তই চৰণৰ ধৰি কৰিছো মিনতি নুশুনা তেনে কথাই তুমি কোৱাৰ মতে নহয় কেৱল এই ভূতৰ দেৱতা নৰ যক্ষ ৰক্ষা গন্ধৰ্ব কিন্নৰ সকলোৰে তেওঁ মোৰ প্ৰাণৰ দেৱতা পিতা তেওঁ মোৰ প্ৰাণৰ দেৱতা বন্ধ কৰ নলবি তই শংকৰৰ নাম উচ্চাৰণ কি হল স্থিৰ পুতলা হৈ ৰৈ থাকিলে কিয় ৰৈ থাকিলে নাই নে তোমাৰ মধ্যে নিষ্ঠুহিতা বুলি নহয় তুমি মাতৃ আরে নোকোৱা কিয় এখন কথা নকবা আৰু এখন কথা নকবা প্ৰভু
মায়াহী দাক্ষৰ হৃদয়ত নাই কোনো নিস্পৃহিত বলে শুনা প্ৰভুদেৱ ছিন্ন কৰি আজি মমতাৰ ছিন্ন কৰি আজি মায়াৰ বন্ধন শুনা প্ৰভুদেৱ এই পিশাচিনীয়ে পিতৃ-মাতৃক অবমাননা কৰি আৰাধিছে হে পিশাচ শংকৰ সেই হেতু আজি অতপৰে সহ্য কৰি আছো মই নিস্পৃহিত আৰু সহ্য নকৰো পিতৃক অবমাননা কৰি আৰাধিত হে পিশাচ শংকৰ নিক্ষেপ কৰিম অন্ধকাৰ কাৰাগাৰত যা পিশাচিনী প্ৰজাপতি ধৰ্মমতে ভয়ম্বৰ কৰি আয়োজন নোৱাৰিবা বাধা দিব কন্যাৰ ইচ্ছা সাক্ষী আমি দেৱতাৰ হওঁ মনৰ অভিলাষ জনালে হতে মন প্ৰাণ সপি দিছে শিৱৰ পদত পূজনীয় পিতামহ শুনা হেৰা দেৱতা বন্ধু যি জনাৰ ৰাতুল চৰণ আৰাধিছো মই জনমে জনমে সখাল নিবাসী সেই দেৱ সুৰপানী স্বামী মোৰ জীৱনে মৰণে আহা প্ৰভু নকৰিব শান্তিয়ে অভাগী তোমাৰ চৰণ তলত প্ৰভু পূৰ্ণ কৰা মনোবাঞ্ছা হতে প্ৰভু ওম নমঃ শিৱায় ওম নমঃ হৰি মহাদেৱ হৰি মহাদেৱ হৰি মহাদেৱ বাবা বাজি উঠিছে কামনা মনৰ দেৱগণ সকলোৱে উচ্চস্বৰে কৰা হৰি মোৰ প্ৰহেলিকা উঠা সতী ভোলানাথ পুষ্পময় তোমাৰ ভক্তি অভাগী নাই একো প্ৰভু পূজাৰ দুষ্ট যদি প্ৰভু তুমি সেই অভাগীৰ প্ৰতি অকপতে গ্ৰহণ কৰি এই মালা স্থান দিয়া প্ৰভু তোমাৰ ৰাতুল
দিবাকৰসকল প্ৰভু দক্ষৰ তনয়াই আজৰি সন্দি আজি সন্ধি মই ভাজ্যা ৰূপে কৰিলো গ্ৰহণ